নমস্কাৰ মিত্ৰসকল, ইউটিউব চেনেল অমৃতেশ্ব পুত্ৰালয় আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মিত্ৰসকল, সুদীৰ্ঘ এক মাহ বিৰতিৰ অন্তত মই ইউটিউবলৈ আকৌ এবাৰ ফিৰি আহিছোঁ আপোনালোকৰ ওচৰলৈ। বিভিন্ন কাৰণত একমাহ মই বিৰতিত আছিলোঁ। ইতিমধ্যে মই ফেচবুকৰ পৰাও বিৰতি গ্ৰহণ কৰিছোঁ, গতিকে ফেচবুকত যিসকলে মোক সদায় পাইছিল মোৰ বিচিত্ৰ কেপশ্যনবিলাকৰ মাজেৰে বিভিন্ন বিভিন্ন ভিডিঅ' মই শ্বেয়াৰ কৰিছিলোঁ। বিশেষ কৰি গৌ ৰক্ষা গৌ মহিমাৰ ওপৰত মই সদায় ভিডিঅ' শ্বেয়াৰ কৰিছিলোঁ, তেওঁলোকে মোক নাপাব। আৰু লাইভ ভিডিঅ' মই প্ৰায়ে দিছিলোঁ, লাইভ ভিডিঅ' মোৰ যিবিলাকে ভাল পাইছিল তেওঁলোকেও মোক এতিয়া ফেচবুকত বৰ্তমান মোক নাপাব। ইয়াতে মই অতি ক্ষুদ্ৰ ক্ষুদ্ৰ কিছুমান ব্যাখ্যান দিম ইউটিউবত, মাত্ৰ 14 মিনিট সময় মাত্ৰ। আজি যিটো বিষয়ৰ ওপৰত মই ক'ম, সেই বিষয়টো আজিৰ পৰা অন্ততঃ 5 মাহমান আগতে মই এটা লাইভ দি থৈ দিছিলোঁ ফেচবুকত। লাইভটো প্ৰায় 1.5 ঘণ্টাৰ লাইভ আছিল। যিসকলে লাইভটোত আছিল তেওঁলোকেতো অতি উচ্চ সন্তুষ্ট হৈছেই, পৰন্তু পিছত যিসকলে লাইভটো চাইছে তেওঁলোকেও লাইভটো চাই ইমানেই ভাল পাইছে যে লাইভটো বহুত বেছি শ্বেয়াৰ হৈছিল, বহুত বেছি উৎকৃষ্টতম কমেণ্টছ মই পাইছিলোঁ লাইভটোৰ পৰা। লাইভটো কৰাৰ পিছত বহুতে মোক ব্যক্তিগতভাৱে ফোনো কৰিছিল, ইমান বেছি জনপ্ৰিয় হৈছিল লাইভটো। লাইভটো আছিল, শিৰোনামা আছিল যে বিভিন্ন সময়ত আমি বিভিন্ন ধৰণৰ ব্যক্তিক দেখি থাকোঁ, সৰুৰ পৰাই দেখি আহিছোঁ। কিছুমানে শৰীৰত কালি জকা বুলি কয়, কিছুমানে শিৱ জকা বুলি কয়, কিছুমানে গণেশ জকা বুলি কয়, কিছুমানে হনুমান জকা বুলি কয় তেওঁলোকৰ শৰীৰত, কিছুমানে তেওঁলোকৰ শৰীৰত ভৈৰৱ আহা বুলি কয়, কিছুমানে তেওঁলোকৰ শৰীৰত মনসা আহা বুলি কয়, কিছুমানেতো আনকি এনেকুৱা ধৰণৰ অংগী ভংগী কৰে যেন তেওঁলোকৰ শৰীৰত দিনে ৰাতি যেন বিভিন্ন দেৱ দেৱী যেন আহি আছে, গৈ আছে। কিছুমানে এনেকুৱাও দেখা পাইছোঁ মঙলবাৰ শনিবাৰেহে কিছুমানৰ শৰীৰত জগ আহে, কিছুমানকতো এনেকুৱা দেখা পাইছোঁ অকল পূৰ্ণিমা অমাৱস্যা একাদশী আদি তিথিবিলাকতহে জগ আহে, কিছুমানৰ মূৰত জোতা পৰ্যন্ত বান্ধি যোৱা মই দেখা পাইছোঁ, কিছুমানকতো এনেকুৱা দেখা পাইছোঁ জগ অহাৰ সময়ত এনেকুৱা উৎকট অংগী ভংগী, এনেকুৱা নৃত্য, এনেকুৱা চিঞৰ মাৰে, বিকৃত চিঞৰ মাৰে যে তেওঁলোকৰ একো একোটা চিঞৰ শুনিলেতো মানুহৰতো হৃদয় এলাওলা, মানুহৰতো হাৰ্ট ফেল হৈ যোৱাৰ সম্ভাৱনা আছে। মই এবাৰ এজন কৃষ্ণগুৰু সংঘৰ ভকত এজনে মোক ভাগৱত পাঠত এদিন মাতিছিল। ভাগৱত পাঠৰ অনুষ্ঠান হিচাপে মই বহু দূৰলৈকে গৈছিলোঁ। তেওঁলোকৰ ভাগৱতী প্ৰভুই প্ৰথম অধ্যায়টো ব্যাখ্যা কৰিছিল। যিজন ব্যক্তিৰ ঘৰত ব্যাখ্যা হৈছিল সেই ব্যক্তিজন আছিল মোৰ শিক্ষাগুৰু, তেওঁ মোৰ টাইপ চেণ্টাৰৰ শিক্ষাগুৰু আছিল। আকস্মিকভাৱে তেওঁ কৃষ্ণগুৰুৰ লিখিত শিষ্য আছিল। তেওঁ এনে এটা চিঞৰ মাৰিলে যিটো চিঞৰ শুনি কিনে তাৰে বহুত মানুহেতো একদম মানে হাৰ্টফেল হৈ যাব লগা অৱস্থা। প্ৰচণ্ড চিঞৰ এটা মাৰিছে কৃষ্ণ বুলি, কৃষ্ণ বুলি এটা ভয়ানক চিঞৰ এটা মাৰিছে, যিটো চিঞৰটো মইতো এইটো মোৰ সাধ্যই নাই মোৰ গলেৰে। তাৰপিছত হাঁহিছে বহুত সময়, খল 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 কৰি বহুত সময় হাঁহিছে। তাৰপিছত বহুত সময় পিছত ঠাণ্ডা হৈছে। যে এই ৰহস্যবিলাকৰ বিষয়ে মোৰ জানিবলৈ সৰুৰ পৰা অদম্য ইচ্ছা আছিল, কাৰণ যিসকলে জকে সেই সময়ত তেওঁলোকৰ ঘৰততো লাইন পাতি মানুহ থাকে। কেতিয়া কিছুমান মানুহৰ ঘৰততো ৰাতিপুৱা 7টাৰ পৰা গধূলি 3টা বজালৈকে লাইন, কিছুমানতো আগতেই বুকিং কৰি থৈ দিয়ে, শনিবাৰে ঝুঁকিব মঙলবাৰে ঝুঁকিব আগতেই বুকিং। কিছুমানৰতো এনেকুৱাও দেখা পাইছোঁ সাধাৰণ একোটা মানুহ যাৰ কাম কাজ একো নাই, কিন্তু জক অহাৰ পিছৰ পৰা এনেকুৱা মানুহ লাইন লাগি গৈছে যে 3 বছৰৰ ভিতৰতে তাৰ অট্টালিকা বিল্ডিং উঠি গৈছে, মানে 3 বছৰৰ ভিতৰতহে ইনডাইৰেক্টলি মালামাল হৈ গৈছে। এতিয়া কিছুমানকতো এনেকুৱা দেখিছোঁ যে জকত তেওঁলোকৰ অসংখ্য মানুহে তেওঁলোকৰ ফল পা বুলি কয়, কথা মিলা বুলি কয়, বহুতৰে বহুত কথা মিলে, কাৰণ মই নিজেও প্ৰমাণ পাইছোঁ, কিছুমান ক্ষেত্ৰত মই প্ৰমাণ পাইছোঁ নোপোৱা নহয়। আৰু মোৰ মায়েও গৈছিল একবাৰ এজন শিৱসাধকৰ তাতে, তেওঁ জগ অহা বুলি কৈছিল, শিৱ অহা বুলি তেওঁ দাবী কৰিছিল, অসংখ্য মানুহ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁৰ ওচৰত গৈছিল, বহুত কথা মিলিছিল। কিন্তু এটা কথা হৈছে যে এই বিষয়বিলাকৰ নিগুৰ বিজ্ঞানলৈকে আমি যেতিয়ালৈকে যাব নোৱাৰিম তেতিয়ালৈকে অধ্যাত্ম যিহেতু বিজ্ঞান, অধ্যাত্ম কোনো অলৌকিকতা নহয়, অধ্যাত্ম কোনো আকস্মিকতাও নহয়, অধ্যাত্ম কোনো ভূত প্ৰেত দৈত্য দানৱ আদিৰ খেলাও নহয়, অধ্যাত্ম কোনো অন্ধবিশ্বাসো নহয়, অধ্যাত্ম কোনো মনৰ জগতৰ খেলাও নহয়, প্ৰাণৰ জগতৰ খেলাও নহয়। মনৰ জগতত অনন্ত কৌটি খেলা আছে। যিসকলে বেদান্তৰ ওপৰত অতি গহন অধ্যয়ন কৰিছে, বিশেষ কৰি অদ্বৈত বেদান্তৰ ওপৰত যাৰ অধ্যয়ন অতি গহন,
শংকৰাচাৰ্যৰ পৰা বৰ্তমান যুগলৈকে বৰ্তমান যুগৰ বিবেকানন্দলৈকে যিসকল অদ্বৈত বেদান্তৰ আচাৰ্য তেওঁলোকৰ ওপৰত অতি গহন অধ্যয়ন যাৰ আছে তেওঁলোকে মনৰ খেলাখনৰ বিষয়ে তেওঁলোকে ভালকৈ জানে আৰু মনৰ এক ষ্টেপ তলত থকা প্ৰাণৰ স্তৰৰ খেলাবিলাকৰ বিষয়ে তেওঁলোকে ভালকৈ জানে কিন্তু কথা হৈছে সাধাৰণ মানুহে যিবিলাক মানুহ মূলাধাৰ চক্ৰৰ মাজত আছে বা স্বাধিষ্ঠান বা মণিপুৰ চক্ৰৰ মাজত আছে এই তিনিটা চক্ৰৰ মাজত আছে সেইবিলাক মানুহৰ যিমানবিলাক ডিগ্ৰী নাথাকক কিয় নামৰ পাছফালে অজস্ৰ PhD থাকক সি হাকিম হওক ইঞ্জিনিয়াৰ হওক ডাক্তৰ হওক বা অন্য কিবা এটা পদবীত থাকক তাৰ যিমান উপাধি নাথাকক কিয় সাধাৰণ মানুহে কিন্তু এই মনৰ জগতৰ খেলা প্ৰাণৰ জগতৰ খেলাবিলাকক কিন্তু তাকেই পৰম সত্য বুলি মানি লয় কিয় পৰম সত্য বুলি মানে কাৰণ বহুত কথা মিলে যিহেতু যিহেতু কোনোবা মনসা হাতী খাই এই কৈছিল হৈ গ'ল কোনোবা শিৱ হাতী খাই সেই কৈছিল হৈ গ'ল কোনোবা হনুমান সাধকে সেই কৈছিল হৈ গৈছে বা কোনোবা মৰিও বুলি কৈছিল মৰি গৈছে বা কাৰোবাক অলপমান পানী জাৰি দিছিল তাৰ হয়তো কিবা দুৰাৰোগ্য হয়তো বেমাৰ আছিল বেমাৰ হয়তো বহুত পৰিমাণে ভাল পালে কাৰোবাৰ হয়তো ভূত প্ৰেতৰ পৰা মুক্তি পালে কোনোবা হয়তো কিবা নানান ধৰণৰ দুখ আছিল দুখৰ পৰা শান্তি পালে কাৰোবাৰ ঘৰত হয়তো দিন ৰাতি অশান্তি চলি আছিল অশান্তি হয়তো অলপ কমিল এনেধৰণৰ কিছুমানে বহুতে বহু ফল পায় চবেই ফল নাপায় কিছুমানে পায় যাৰ বিশ্বাসটো বহুত বেছি সেই বিশ্বাসৰ এটা মানে তৰংগ আছে বিশ্বাসৰ সেই তৰংগ লেভেলটো যাৰ এটা নিৰ্দিষ্ট পৰ্যায়ত থাকে তেওঁলোকে সাধাৰণতে ফল পায় এতিয়া এই বিষয়টোৰ ওপৰত মই বহু গহন অধ্যয়ন কৰিব লগা হ'ল কাৰণ এই বিষয়টোৰ বিজ্ঞানলৈ যাবলৈ মোৰ প্ৰায় 20-25 বছৰ মই বহুত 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 ষ্টাডি কৰিব লগা হৈছে তন্ত্ৰৰ ওপৰতো মই বহু গহন অধ্যয়ন কৰিব লগা হৈছে ইউটিউব চেনেলবিলাকৰ মাজেদিও মই বহু বছৰ অধ্যয়ন কৰিব লগা হৈছে অন্যান্য গ্ৰন্থৰ মাজেদি আৰু শেষত ভ্ৰমণ আৰু সাধু অংগ বুলি এখন বিশিষ্ট গ্ৰন্থখন মই আজি নানিলোঁ সেই গ্ৰন্থখনৰ 5টা খণ্ড তাৰ উপৰি বিভিন্ন মহাপুৰুষৰ সাক্ষাৎকাৰ যিবিলাক মই পাইছোঁ ইউটিউবৰ মাজেৰে হওক বা গ্ৰন্থৰ মাজেৰে হওক বা কেতিয়াবা মোৰ স্বপ্নৰ মাজেৰে হওক বা কেতিয়াবা মোৰ প্ৰজ্ঞাৰ মাজেৰে হওক স্বজ্ঞাৰ মাজেৰে হওক ষষ্ঠ ইন্দ্ৰিয়ৰ মাজেৰে হওক আৰু মোৰ বোধ বা অনুভৱৰ মাজেৰে হওক আজি সুদীৰ্ঘ 30-40 বছৰ অধ্যয়নৰ পিছত আৰু যৎকিঞ্চিত সাধনাৰ পিছত মোৰ যিখিনি বোধ বা অনুভৱ সেই বোধ বা অনুভৱৰ মাজেৰে হওক যেনেকৈ নহওক কিয় যিখিনি অনুভৱ উপলব্ধি মই কৰিছোঁ সেইখিনি মই আপোনালোকৰ আগত অকপতে মই ক'ম কাৰণ যিটো ভিডিঅ' মই দিছিলোঁ ফেচবুক লাইভ ভিডিঅ' পৰম দুৰ্ভাগ্যবশতঃ মোৰ বহু বন্ধু বান্ধৱে ভিডিঅ'টো নাপালে মোৰ বহু আত্মীয় স্বজনে ভিডিঅ'টো নাপালে আৰু এতিয়া তেওঁলোকে যদি এই ইউটিউবৰ মাজেৰে যদি বস্তুটো পায় তেওঁলোকে নিশ্চয় উপকৃত হ'ব পাৰিব এটা খণ্ডত হয়তো শেষ নহ'ব পাৰে নহ'লে 2-3টা খণ্ডত আপোনালোকে ধৈৰ্য ধৰি চাই থাকিব আশা কৰিছোঁ প্ৰথমতে মই আপোনালোকৰ ওচৰত প্ৰথম মই এটা বিনতি প্ৰাৰ্থনা কৰি লৈছোঁ আৰম্ভণিত যোৱাৰ আগতে যে যিসকলে এই বিষয়বিলাকত অটল বিশ্বাস যে অমুকৰ ওচৰত শিৱ আহিছে বা অমুকৰ ওচৰত হনুমান আহিছে অমুকৰ ওচৰত গণেশ আহিছে বা মোৰ শৰীৰত শিৱ আহে মোৰ শৰীৰত হনুমান আহে মোৰ শৰীৰত মনসা আহে বা পূৰ্ণ ব্ৰহ্ম নাৰায়ণ মোৰ শৰীৰত আহি গৈছে অমুক অমুক ঘটনা ঘটি গৈছে যিসকলৰ অটল বিশ্বাস তেওঁলোকৰ বিশ্বাসক আঘাত কৰাটো মোৰ উদ্দেশ্য নহয় এইটো কথা মই প্ৰথমতে সকলোৰে ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু এই ভিডিঅ'টোই এই ব্যাখ্যানটোই যদি কাৰোবাৰ বিশ্বাসত যদি আঘাত দিয়ে কাৰোবাক যদি মনত যদি বিন্দুমাত্ৰও যদি দুখ দিয়ে তেওঁলোকৰ ওচৰত মই প্ৰথমতে ক্ষমা প্ৰাৰ্থী কাৰণ কাৰো বিশ্বাস ধ্বংস কৰা কাকো দুখ দিয়া কাকো পীড়া দিয়া কাকো অৱজ্ঞা কৰা কাকো নিচা দেখুওৱা কাকো সামাজিৰ মৰ্যাদা হানি কৰা মোৰতো ইউটিউব চেনেলৰ উদ্দেশ্য একেবাৰেই নহয় আৰু মোৰ কোনো ব্যাখ্যানৰ আচল উদ্দেশ্য নহয় মোৰ ব্যাখ্যানৰ একমাত্ৰ উদ্দেশ্য এটাই যে জ্ঞান মাৰ্গৰ ওপৰত মোৰ যি গভীৰ অধ্যয়ন তাৰ লগে লগে বৈষ্ণৱ শাস্ত্ৰবিলাকৰ ওপৰত ভক্তিশাস্ত্ৰৰ ওপৰত লগে লগে ৰাজযোগৰ ওপৰত লগে লগে তন্ত্ৰৰ ওপৰত লগে লগে বিভিন্ন পন্থৰ বিভিন্ন সন্ত মহন্তসকলৰ ওপৰত অতি উচ্চ কোটিক যিসকল সন্ত মহন্ত আনকি অঘৰ পন্থৰ দৰে পন্থবিলাকৰ ওপৰতো মই গহন অধ্যয়ন কৰিছোঁ সমাজত আপোনালোকে মাত্ৰ এনে মানুহ অতি বিৰল পাব এনে ব্যক্তি যোনে বিৰল পাব যোনে সকলো পন্থাৰ ওপৰত যাৰ গহন অধ্যয়ন আছে কোনোবাই হয়তো ভক্তিৰ ওপৰত পৰিছে কোনোবাই হয়তো মাত্ৰ ৰাধাকৃষ্ণৰ নামত বলীয়া হৈ কেৱল সেই বিষয়টোৰ ওপৰতে গোটেই জীৱনটো অধ্যয়ন কৰিছে কোনোবাই হয়তো গোটেই জীৱনটো 2-4খন যোগৰ কিতাপ পঢ়িছে কোনোবাই হয়তো গোটেই জীৱনটো মাত্ৰ কোনোবা ঠাকুৰৰ কিতাপহে পঢ়িছে অনুকূল চন্দ্ৰ ঠাকুৰ বা অন্য কোনোবা ঠাকুৰৰ কিতাপ হয়তো পঢ়িছে কোনোবাই হয়তো গোটেই জীৱনটো কেৱল ৰামকৃষ্ণ বিবেকানন্দৰ কিতাপ পঢ়িছে কোনোবাই হয়তো গোটেই জীৱনটো কেৱল অৰবিন্দ অনিৰ্বাণৰ ওপৰত অধ্যয়ন কৰিছে কোনোবাই হয়তো জীৱনটো কেৱল শংকৰদেৱ মাধৱদেৱ হৰি ৰাম কৃষ্ণ গোটেই জীৱনটো কেৱল তাৰ বাহিৰে বেলেগ কোনো অধ্যয়ন কৰা নাই কোনোবাই হয়তো নিজৰ গুৰুক কেনেকুৱা কৰি ভগৱানৰ অৱতাৰ বনাব লাগে গোটেই জীৱনটো সেই বিষয়ে অধ্যয়ন কৰিছে যে এনেকুৱা ব্যক্তিটো আপোনালোকে গছৰ পাতৰ দৰে লাখ লাখ কোটি কোটি পাব কিন্তু ভগৱত কৃপাত আৰু মোৰ পূৰ্বজন্মৰ দৈৱ সংস্কাৰৰ প্ৰভাৱত মই এনে এজন ব্যক্তি বুলি নিজক দাবী কৰিব পাৰোঁ যিজন ব্যক্তি ভক্তিৰ ওপৰত জ্ঞানৰ ওপৰত তন্ত্ৰৰ ওপৰত মন্ত্ৰৰ ওপৰত
অঘৰ পন্থাৰ দৰে গুজ্জতম পন্থাবিলাকৰ ওপৰতো, বিশেষ কৰি বেদান্তৰ ওপৰত, যোগৰ ওপৰত, প্ৰত্যেক পন্থা, প্ৰত্যেক সন্ত, প্ৰত্যেক পথৰ সন্ত মহন্তসকলৰ ওপৰত অতি গহন অধ্যয়ন কৰা অভিজ্ঞতা মোৰ জীৱনত হৈছে। তাৰ লগে লগে যিখিনি যি যৎকিঞ্চিত সাধন ভোজন ভগৱানে মোৰ দ্বাৰা কৰাইছে, যিখিনি যৎকিঞ্চিত মন্ত্ৰ সাধনা, নাম সাধনা ভগৱানে কৰাইছে, যিখিনি হোম যজ্ঞ কৰাইছে, আৰু যিখিনি তাৰ লগে লগে যিখিনি নিষ্কাম সেৱা ভগৱানে মোৰ দ্বাৰা কৰাইছে, তাৰ প্ৰভাৱত যিখিনি জ্ঞান প্ৰজ্ঞা মোৰ আজ্ঞাচক্ৰত প্ৰকাশ হৈছে, যিখিনি জ্ঞান প্ৰজ্ঞা মোৰ হৃদয়ত প্ৰকাশ হৈছে, যাৰ দ্বাৰা মই নিজেও পৰম শান্তিৰ পথত গৈ আছোঁ আৰু মানুহকো প্ৰকাশৰ বহু প্ৰকাশ মানুহকো দিব পাৰিছোঁ, সেইখিনিৰ ওপৰত ভিত্তি কৰিহে মই দুচাৰিটা কথা ক'ম। কোনেও যাতে ভাবি নলয় যে কাৰোবাৰ বিশ্বাসক মই আঘাত কৰি কিনে কাক তাক তললৈকে লৈ যাব বিচাৰিছোঁ, এনেকুৱা নহয়। মই মাত্ৰ সকলো বস্তুৰ নিগুৰতম তলিলৈকে, অধ্যাত্মলৈকে মই যাব বিচাৰোঁ। কাৰণ এটা মানুহৰ যদি ফুট লম্বা মানুহটোৱে কেতিয়াও গম নাপাব যে তাক ফুটে লম্বিছে। তাক অনন্ত কোটি চিকিৎসা কৰাৰ পিছত যদি সি তাৰ হেৰিও পায়, আৰোগ্য পায়, আৰোগ্য হোৱাৰ পিছতো সি গম নাপাব যে তাক ফুটে লম্বিছে। মানুহে গম পাব যে ফুট লম্বাৰ সময়ত তই কি কি কৈছিলি, কি কি অত্যাচাৰ কৰিছিলি, কি কি তই আবুল তাবুল বকিছিলি, কিন্তু সি একো নাজানে। ঠিক তেনেকৈ এই মানসিক স্তৰত যিবিলাক ক্ৰিয়াকাণ্ড মানুহৰ জীৱনত হয়, যিবিলাকক আমি সদায় অধ্যাত্ম বুলি ভুল কৰোঁ বা দৈবী লীলা বুলি ভুল কৰোঁ বা আধ্যাত্মিক বিশালতম উচ্চতম আধ্যাত্মিকতা বুলি ভুল কৰোঁ, অমুকৰ গাঁৱত হনুমান লম্বা, মনসা লম্বা, শিৱ লম্বা, ভৈৰৱ লম্বা জাতীয় ঘটনাবিলাকক, সেই ঘটনাবিলাকৰ বিজ্ঞানবিলাকৰ ওচৰলৈকে আমি যেতিয়ালৈকে নাযাওঁ তেতিয়ালৈকে আচল ৰহস্য আমি তেতিয়ালৈকে জানিব নোৱাৰোঁ। বহুতে এইবিলাককতো একেবাৰে মনোৰোগ বুলি বহুতে উৰাই দিয়ে, কিন্তু মই এইবিলাকক মনোৰোগ বুলি মই কেতিয়াও উৰাই নিদিওঁ। এইবিলাক 100% মনোৰোগো নহয়। যিবিলাক যিটো বিষয়ৰ ওপৰত মই আৰম্ভ কৰিম, সেই বিষয়টো এনে এটা জটিল বিষয় যিটো বিষয় মনোৰোগো নহয় আৰু উচ্চস্তৰীয় আধ্যাত্মিকতাও নহয়। যিসকলে এইবিলাক অভিজ্ঞতা পাইছে তেওঁলোকে ইয়াক সদায় উচ্চস্তৰীয় আধ্যাত্মিকতা বুলিয়েই ভাবে, সদায় দৈবী শক্তিৰ লীলা বুলি ভাবে। তেওঁলোকে ভাবে যে মোৰ শৰীৰত সঁচাই এক মহাকালী আহিছে, সঁচাই মোৰ শৰীৰত দুৰ্গা আহিছে, সঁচাই মোৰ শৰীৰত স্বয়ং শিৱ আহিছে, ভৈৰৱ আহিছে, হনুমান আহিছে, মোৰ দ্বাৰা এই কোৱাইছে, সেই কোৱাইছে। তেওঁলোকৰ মতেৰে তেওঁলোকেতো একদম ঈশ্বৰৰ মানে এনেকুৱা আধাৰ যেন স্বয়ং ঈশ্বৰ শক্তি তেওঁলোকৰ শৰীৰত আহি যেন পূৰ্ণিমাত, অমাৱস্যাত, এই তিথিবিলাকত তেওঁলোকৰ দ্বাৰা যেন বিভিন্ন ধৰণৰ কথা কয়, এনে তেওঁলোকৰ অটল বিশ্বাস। যিসকলে নিজৰ বিশ্বাসত অটল তেওঁলোকে বিশ্বাস লৈ থাকক, তেওঁলোকৰ বিশ্বাসত আঘাত কৰা, তেওঁলোকৰ বিশ্বাসক নিচা দেখুওৱা মোৰ লক্ষ্য অলপো নহয়। প্ৰথমতে সকলোৰে ওচৰত মই সেইকাৰণে বিনতি প্ৰাৰ্থনা কৰি লৈছোঁ, কোনেও যাতে নাভাবে যে অমৰ জ্যোতিয়ে নিজৰ জ্ঞান জাহিৰ কৰিব বিচাৰিছে আৰু আমাৰ সত্যবিলাকক তাৰমানে আমাক হেৰি কৰিব বিচাৰিছে, মিছা প্ৰতিপন্ন কৰিব বিচাৰিছে বা আমাক মনোৰোগী বুলি প্ৰতিপন্ন কৰিব বিচাৰিছে, এইটো যাতে কোনেও যাতে সপোনতা নাভাবে। কাকো মনোৰোগী হিচাপে মই প্ৰতিপন্ন কৰা মোৰ উদ্দেশ্য নহয়, কিন্তু মই মাত্ৰ ইয়াৰ বিজ্ঞান বুজাম যে এইবিলাক বস্তু উচ্চস্তৰীয় আধ্যাত্মিকতা বুলি যিটো ধাৰণা সংসাৰৰ লক্ষ লক্ষ কোটি কোটি মানুহৰ আছে, উচ্চস্তৰীয় দৈবী লীলা বুলি যিটো ধাৰণা যিটো আছে, সেইটো সত্য নহয়। এই বস্তুটো হৈছে প্ৰাণৰ জগতৰ এনে এখন খেলা, মনোজগতৰ এনে এখন খেলা, যিখন খেলাৰ লগত সম্পৰ্ক আছে আচলতে প্ৰেত বিজ্ঞানৰ ইয়াতে গহন সম্পৰ্ক আছে। ভূত বিজ্ঞান, প্ৰেত বিজ্ঞানৰ অতি গহনতম সম্পৰ্ক এই বিষয়বিলাকৰ লগত আছে। ইয়াৰ পৰৱৰ্তী খণ্ডত মই আহি আছোঁ। গতিকে সকলোকে প্ৰথমতে মই বিনতি প্ৰাৰ্থনা কৰি ল'লোঁ, ক্ষমা ভিক্ষা কৰি ল'লোঁ, পৰৱৰ্তী খণ্ডলৈকে অপেক্ষা কৰক। ধন্যবাদ। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ' নিশ্চয় মোৰ চেনেল অমৰজ্যোতি মহন্তৰূপে টাইপিং কৰি মোৰ চেনেল পাই যাব আৰু চেনেল পোৱাৰ লগে লগে ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ।